বন্ধু কল ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল শারিয়ান মাসুদ আজি হল শ্রী শ্রী বিশ্বকর্মা পূজা তো মই বাইক আর কারোর উপর ভিডিও বানাও তো সেই কারণে মানে বিশ্বকর্মা চিনতি আজি আপনার মই মানে বিশ্বকর্মা পূজা দেখাবলে লই আহিল মেঘনা মোটরস তো আপনার ভিডিওটা আরম্ভর মানে এন্ডিং লেগে চাই থাকুক অল্প স্ক্রিপ নকরা হয় তো আজির ভিডিওটা বহুতে ধুনিয়া হবলে গৈ আছে মই এই ডিলাৰৰ ভিতৰত প্ৰৱেশ কৰিম আৰু আপোনাক মানে বিশ্বকৰ্মা পূজা দেখুৱাম ইয়াত মানে মণ্ডপ বনাইছে ডিলাৰৰ ভিতৰত প্ৰৱেশ কৰিব লাগে তো দাদাই মানে সম্পূৰ্ণ কৈ দিব যে কেনেকুৱা কি মানে আয়োজন কৰিছে খিচাৰী তো ইয়াত মানে বনাই আছে চাওক বিলাহী চালাদ হ'ব না চালাদ তো এতিয়া মানে ডিলাৰৰ ওপৰত যাম তো চাওক মানে আজি ষ্টাফ নাই ন ষ্টাফ আহিছে কিন্তু ষ্টাফ মানে যাৰ যাৰ কামত নাই কিন্তু সকলোৱে এটা কামত আছে এইটো হ'ল পূজাৰ কামত এই চাওক চাওক এজন মানুহ নাই একদম খালী চাওক এই চাওক মানুহ এজনো নাই আৰু পিছতো ইয়াতে বহুত ধুনীয়া চাৰ্ভিচ চেণ্টাৰ হয় কিন্তু ইয়াত মানে আজি মানে পূজা অনুষ্ঠিত কৰিছে আৰু সিফালে দাদা কিবা আছে না তো সকলো কাৰ বাইকত মানে ফুল লগাইছে মানে বিশ্বকৰ্মাক মানে সন্মান জনাইছে চাওক এইটো মানে মেঘনা মটৰছৰ মানে চাৰ্ভিচৰ হেৰি হয় তো ইয়াতো পূজা অনুষ্ঠিত কৰিছে চাওক এই চাওক এইটো হ'ল পূজাৰ মণ্ডপ আৰু ইয়াত মানে প্ৰসাদৰ আয়োজন কৰিছে চাওক আপোনালোকে সকলোৱে আহি যাওক আৰু এইবিলাক মানে প্ৰসাদ চোকাত খাই যাওক চাওক এইটো হ'ল পূজাৰ মণ্ডপ আৰু এইবিলাক হ'ল প্ৰসাদ এই চাওক মই অলপ আগত অলৰেডি খালোঁ সেইফালেও কিবা আছে না দাদা সেইফালে মানে কিবা পকাই আছে ন অঁ এই চাওক খিচাৰী খাই আছে সকলোৱে ইয়াত মানে পাপৰ বনাইছে পাপৰ তো মই এটা খাই লওঁ মজা আকৌ মানে 2 টকাৰ আমাৰ চাৰিটা আছে চাৰিটা এতিয়া 5 টকাৰ চাৰিটা দিয়ে বিশ্বকৰ্মা পূজা চলি আছে অলপ পিছত শেষ হ'ব আৰু ইয়াতে নামো হ'ব আমাৰ নাম পৰিৱেশন হ'ব আজি অলপ আনন্দময় পৰিৱেশ আৰু গতিকে চবে পূজাত ব্যস্ত আছে গতিকে আৰু তলত পূজা চলি আছে তুমি তলৰ অলপ এই দেখাই দিয়া আজি চেল কৰা নহয় আজি আমাৰ চব পূজাত ব্যস্ত পূজা চলি আছে অলপ পিছত নাম পৰিৱেশন হ'ব মানে নাম গাব আহিছে এইবিলাকে আজি বিশ্বকৰ্মা পূজা তো ময়ো অলপমান সাজি গাজি আহিছোঁ কেনেকুৱা লাগিছে ক'ব তো আমাৰ ইয়াতে হোম আয়োজন কৰা হৈছে মানে হোম পৰি আছে তো পূজা কৰি আছে তো চাব পাৰে তুমি দেখাই দিয়া গোটেইখিনি চাব পাৰিব আৰু আৰু নামৰ আয়োজন আছে এইটো চালে বন্ধু কল আপোনালোকে যে ডিম্পু বৰুৱাৰ ঘৰত যে নাগৰাণ নাম চাইছিল ডিম্পু বৰুৱাৰ ভিডিঅ'ত তো সেই নাগৰাণ নামটো অলপ চাওক মানে এইটো ডিলাৰত মানে নাগৰাণ নাম অনুষ্ঠিত কৰিছে ভাল লাগছে ঘূৰি হল শান্তি শৃংখলাভাৱে হল ভালেই লাগছে তো চৈ মিলি এতিয়া প্ৰসাদটো খাওঁ আমি বিশ্বকৰ্মাত মানে এই মালটো মানে মেইন খিচিৰিটো মেইন তো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা মাৰি জনাই দিয়ক তো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰক এনেকুৱা ধুনীয়া সুন্দৰ ভিডিঅ' চোৱাৰ কাৰণে আৰু ইয়াৰ পিছত আপোনালোকৰ কাৰণে বহুত ধুনীয়া ভিডিঅ' আহি আছে তো আজিৰ ভিডিঅ' এইখিনি বাই বাই